Hello, good morning. Ratipa is you, Doiti, fresh, a cup sack of our garden, Deepor below the issue. I hear you, Kuane, Pamaru. Aru Ratipa and a guy he could hell like you. এখন কি জানি খুব সম্ভব কবা দোকান দিবলৈ গৈ আছে এখন ৰাতিপুৱা টাইমটো ড্ৰাইভ কৰিও ভাল লাগে আৰু এনেও এটা ডেষ্টিনেশ্যনত গৈ পিনে চাহ একাপ খাবলৈ পালে ভাল লাগে তেনেকুৱা হয় মই তেনেকৈ চাহ খাবলৈ যাওঁ দীপৰ বিলত আহোঁ কেতিয়াবা কেতিয়াবা যাওঁ যোৰাবাদ আৰু কেতিয়াবা যাওঁ অলপ বেছি দূৰ যাব মন গ'লে জাইগুৰলৈকে চাহ খাবলৈ গৈ পাইছোঁ তাৰপিছত এইপিনে চাহ খাবলৈ গৈ পাইছোঁ আৰু এটা ডিষ্টেঞ্চ দূৰ সেইটো হ'ল নংপু পাইছোঁগৈ এবাৰ তাৰপিছত কিছুমান জেগাত গৈ চাহ খাই খুব ভাল লাগে আৰু দীপৰ বিল আৰু যোৰাবাদটো ফ্ৰিকুৱেণ্টলি অহা হৈ থাকে দীপৰ বিল আৰু যোৰাবাদলৈ যোৰাবাদলৈ বুলি ৰাতিপুৱাৰ আজি অলপ দেৰি হৈ গ'ল আচলতে মোৰ অলপ লেট হৈছোঁ মই আজি মই আহোঁ গতিকে বেলেগ বহুত ওপৰলৈ উঠিলে ৰাতিপুৱাৰ ভাগত অলপ কাম আছিলে কাম মানে মামা আহিছিলে মামাক পামহিৰ পৰা ল'ব আহিলোঁ ল'ব আহি আকৌ আই এছ বি টিত থ'লোঁ থৈ পিনে আহিছোঁ গতিকে অলপ টাইম লাগিল সেইবিলাকত এতিয়া দীপৰ বিলত চাহ একাপ খাই অকণমান চৰাই চাম শামুক চৰাই পাৰিলে দেখাম মই আজি আপোনালোকক শামুক চৰাই বুলি এটা আছে শামুক খোলা বুলি কয় শামুক চৰাই নহয় শামুক খোলা বুলি হৈছে শামুক খোলা চৰাই আছে কিজানি লাষ্টবাৰ আহোঁতে দেখিছিলোঁ শামুক খোলা চৰাইবিলাক আছিলে নহ'লে আগতে বোলে ইয়াৰ লোকেল মানুহে কৈছে যে বহুত শামুক দীপৰ বিলত এইফালে আছিলে কিন্তু এতিয়া সেই শামুক খোলা চৰাই অহাৰ পৰা প্ৰায় শামুকবোৰ খাই দিয়ে বুলি কৈছে ভাত খাবলৈও আছে ৰে বহুদিন যোৱা নাই ক'ত ভাত খাবলৈ যাব লাগিব সেইদিনাখন আজিকালি কাৰো সময়ে নাই ইমান ব্যস্ত নহয় মানুহবিলাক আজিও চাহ একাপ খাবলৈ অকলে আহিছোঁ কাকো লগ নাই হ'ব বোলো এয়াই জীৱন নেকি একেলে আই এতিয়া আমাক কেলে জানা পাৰেগা অহ ছিগনেল পৰি গ'ল আগতে ডাম্পাৰকেইটা যিটো বিয়াতে ভয় লাগে ডাম্পাৰ যেনেকৈ নহয় নাম যেনেকৈ সিহঁতৰ কামো তেনেকৈ একদম দানৱ টাইপ বিয়াতে ভয় লাগে দেই ডাম্পাৰকেইটাৰ পিছতো ভয় লাগে সন্মুখৰ পৰা আহিলেও ভয় লাগে চিৰিয়াছলি পাৰ হৈ লওঁ ৰেলৱে ট্ৰেকটো গাড়ীখন নমাই দিওঁ নমাই পিনি ইয়াতে পাৰ্কিং কৰোঁ ভিতৰত এয়া দীপৰ বিল
মাছ মারি আইছে পালে নাই মাছ মাছ পাইছে নাই এরু কি জাল বলি কয় পুঠি লাগে পুঠি লাগি বলি কয় নেকি ও Yes, so there's a lot of mass like here, Sebra. Kiki like this, putti. Lagar bita ite putti hai sir. Sab masai lagar putti tingi ra. Oh. Sabhi lagar. Finally, ইয়াৰ পৰা যাব ওলাইছো চা খালো আৰু অলপ ধুনিয়া সময় ইয়াত পাৰ কৰিলো ডিপৰ বিলত তাৰপিছত এতিয়া ঘৰলৈ যাওঁ আকৌ নেক্সট সানডে লগ পাই আছো টিল দেন বাই বাই